নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। ঢকুৱাখানাত দুইজনত উদ্ধাৰ হোৱা আধা জ্বলা মৃতদেহটো প্ৰকৃততে কাৰ? সুনীল গগৈৰ পৰিয়ালৰ দাবী, যদি গগৈৰ মৃত্যু হোৱা নাই তেন্তে উলিয়াই দিয়ক আৰক্ষীয়ে। নিৰুদ্দিষ্ট ৰাজমিস্ত্ৰী জাহাংগীৰৰ পৰিয়ালৰো আৰক্ষীক সঠিক তথ্য দিয়াৰ দাবী। শীঘ্ৰেই ফাটিল হোৱাৰ পথত ঢকুৱাখানাৰ সুনীল গগৈৰ মৃত্যু ৰহস্য। দুই দিনতে হায়দৰাবাদৰ পৰা আহি পাবহি ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট। হায়দৰাবাদৰ ফৰেনচিক পৰীক্ষাগাৰত সম্পন্ন হোৱা ডি এন এ পৰীক্ষাৰ ৰিপৰ্টৰ পাছতে পোহৰলৈ আহিব ৰহস্যময় সুনীল গগৈৰ মৃত্যুৰ প্ৰকৃত সত্য। এটা বেল্টৰ টুকুৰাই অধিক ৰহস্য ঘন কৰি তুলিছে ঢকুৱাখানাৰ সাপ্তিয়াৰ নৃশংস হত্যাকাণ্ড। বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ, কিয়নো ডি এন এ পৰীক্ষাৰ কিছু তথ্যই লগাইছে খেলি মেলি। ইফালে সুনীল গগৈৰ উপৰিও জাহাংগীৰৰ ভাতৃৰো ডি এন এ পৰীক্ষাৰ বাবে নমুনা সংগ্ৰহ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। ইয়াৰ পাছতে হায়দৰাবাদৰ ফৰেনচিক লেবৰেটৰীত পৰীক্ষা কৰা হৈছে ডি এন এৰ নমুনা। ইফালে সুনীল গগৈ সম্পৰ্কত পোহৰলৈ আহিছে বহু চাঞ্চল্যকৰ তথ্য। নিৰুদ্দিষ্ট জাহাংগীৰৰ ঘৰতো লাগিছে হাহাকাৰ। সুনীল গগৈ নিৰুদ্দেশ হোৱা দুদিন পূৰ্বে নিখোজ হৈছিল জাহাংগীৰ হুছেইন। জাহাংগীৰৰ আছে দুগৰাকী কন্যা সন্তান। সুনীল গগৈ জাহাংগীৰক কাম কৰিবলৈ মাতি নিছিল লখিমপুৰলৈ। সুনীল গগৈৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। ঢকুৱাখানাৰ সুমনিত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা কম। আৰক্ষীৰ প্ৰাথমিক অনুসন্ধানত মৃতদেহটো সুনীল গগৈ নহয় বুলি 90% নিশ্চিত। দুই এদিনৰ ভিতৰতে ডি এন এ টেষ্টৰ প্ৰতিবেদন আহিব, এতিয়াই মোৰ কথা 100% বিশ্বাস কৰিব নালাগে বুলি কয় মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। উল্লেখযোগ্য যে ডি এন এ টেষ্টৰ বাবে সুনীল গগৈৰ পৰিয়ালৰ সদস্য আৰু জাহাংগীৰৰ ভাতৃৰ নমুনা লোৱা হৈছে। ইফালে বিজেপি নেতা সুনীল গগৈ আৰু জাহাংগীৰৰ নিৰুদ্দেশে লগাইছে খেলি মেলি। জাহাংগীৰে সুনীল গগৈৰ পৰা 500,000 টকা পাবলৈ আছিল, এই কথা প্ৰকাশ কৰিছে জাহাংগীৰৰ পত্নী আৰু ভাতৃয়ে। সুনীল গগৈ আৰু নিৰুদ্দেশৰ দুদিন পূৰ্বে জাহাংগীৰ কলৈ গৈছিল তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। আনকি ঈদৰ সময়তো ঘৰলৈ যাবলৈ দিয়া হোৱা নাছিল জাহাংগীৰক। পত্নীয়ে সন্দেহ কৰিছে জাহাংগীৰক সুনীল গগৈ হত্যা কৰি পলায়ন কৰিছে, কিয়নো আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ পূৰ্বে সলনি হৈছে বেংকৰ সংযোগ থকা ফোন নম্বৰ। অসমত কাল ৰূপ ধাৰণ কৰিছে বতৰে। ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে মহানগৰীৰ ভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলন। বিপৰীতে আন কেইবাটাও স্থানত ভূমিস্খলন স্থান হিচাপে চিহ্নিত কৰিছে প্ৰশাসনে। সোমবাৰে বশিষ্ঠৰ বিজয়পুৰত হোৱা ভূমিস্খলনত কথম্পি প্ৰাণ ৰক্ষা পৰিল এজন লোকৰ। আজিও বানমুক্ত নহল গুৱাহাটী। বিফল প্ৰায় হল মিছন ফ্লাড ফ্ৰী গুৱাহাটীৰ বাবে কেইবা কোটি টকীয়া আঁচনি। ইখনৰ পিছত সিখন আঁচনিও বানমুক্ত কৰিব নোৱাৰিলে মহানগৰীৰ অনিল নগৰ, নবীন নগৰকে ধৰি বহু অঞ্চল। এতিয়াও ছিকিমত আবদ্ধ হৈ আছে বহু পৰ্যটক। ছিকিমত উদ্ধাৰ অভিযান অব্যাহত আছে যদিও পাহাৰীয়া ৰাজ্যখনত বৰ্তমানেও আবদ্ধ হৈ আছে সহস্ৰাধিক পৰ্যটক। উদ্ধাৰ অভিযানৰ লগতে পথ মুকলি কৰাৰ চেষ্টা সীমান্ত পথ সংস্থাৰ। ভূমিস্খলনৰ কবলত পৰি 9 জনৰ মৃত্যুৰ বিপৰীতে ক্ষতিগ্ৰস্ত শতাধিক পৰিয়াল। কেৰেলাৰ ৱায়নাড সমষ্টিৰ উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰিয়ংকা গান্ধীয়ে। ছোনিয়া গান্ধীৰে হোৱা বৈঠকৰ পিছতে ঘোষণা। এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ৰায়বেৰেলীৰ লগতে ৱায়নাড লোকসভা সমষ্টিতো জয়ী হৈছিল ৰাহুল গান্ধী। দুটাকৈ সমষ্টিত একেলগে জয়ী হোৱাৰ বাবে ৰাহুলে এৰি দিলে ৱায়নাড সমষ্টি। ছিকিমত এতিয়াও অব্যাহত ধাৰাসাৰ বৰষুণ। ভূমিস্খলনৰ ফলত আবদ্ধ হৈ থকা 1200 পৰ্যটকক এতিয়াও উদ্ধাৰ সম্ভৱ হৈ উঠা নাই। প্ৰতিকূল বতৰৰ বাবে ছিকিমৰ বহু ঠাইত যাতায়াত বিঘ্নিত হোৱাৰ লগতে সকলো প্ৰকাৰৰ যোগাযোগ বিচ্ছিন্ন হৈ আছে। ছিকিমৰ নামচি আৰু মংগান জিলাত আটাইতকৈ বেছি ভূমিস্খলনৰ ঘটনা। 12 আৰু 13 জুনৰ পাছৰ পৰা জিলা দুখনলৈ যাতায়াত কৰিব পৰা নাই। ঠায়ে ঠায়ে তিস্তা নৈ ঢলে ছিগি দিছে বাট পথ। ইফালে দেওবাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দল সাজু হৈছিল যদিও প্ৰতিকূল বতৰৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল। ধাৰাসাৰ বৰষুণৰ বাবে ছিকিমত হেলিকপ্টাৰ উৰণৰ ক্ষেত্ৰতো ব্যাঘাত। শুকুৰবাৰৰ পৰাই উদ্ধাৰ অভিযান আৰম্ভ কৰিছিল ছিকিম চৰকাৰে, কিন্তু সম্ভৱ হৈ উঠা নাছিল। অৱশেষত বিধ্বস্ত পথেৰে উদ্ধাৰ অভিযান আৰম্ভ কৰা চিন্তা চৰ্চা ছিকিম চৰকাৰৰ। ছিকিমৰ লাচুং চুংথামত আবদ্ধ হৈ আছে 1200 গৰাকী দেশী বিদেশী পৰ্যটক। লাচুং আৰু মংগানৰ মাজত থকা এখন দলং ভাঙি যোৱাৰ ফলত পৰিস্থিতি আৰু অধিক জটিল হৈ পৰে, কিয়নো সেনাই নিৰ্মাণ কৰা ব্ৰেইলি ব্ৰিজখনক উটুৱাই নিয়ে পানীৰ ঢলে। সোমবাৰে আকাশী পথেৰে আবদ্ধ পৰ্যটকসকলক এয়াৰলিফ্ট কৰাৰ পুনৰ চেষ্টা চলোৱা হৈছিল। এতিয়ালৈকে বান আৰু ভূমিস্খলনত নিহত ছিকিমৰ 16 গৰাকী লোকৰ পৰিয়াললৈ ছিকিম চৰকাৰে ঘোষণা কৰে এককালীন সাহায্য। প্ৰতিগৰাকী নিহতৰ পৰিয়াললৈ 500,000 টকাৰ ক্ষতিপূৰণ ঘোষণা।
পুনৰ প্ৰহসনত পৰিণত হল চৰকাৰৰ মিছন ফ্লাট ফ্ৰী অভিযান। দেওবাৰে নিশাৰ পৰা অহা নেৰানেপৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে পুনৰ সৃষ্টি হল কৃত্ৰিম বান। হাতীগাঁও, ছানমাৰী, ৰুক্মিণীগাঁও, অনিলনগৰ, নবীনগৰ, পাঞ্জাবাৰী, বেলতলা, কাহিলিপাৰাকে ধৰি বহু অঞ্চল কৃত্ৰিম বানত পুনৰ বুৰ্গল। ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঁঠু পৰ্যন্ত পানী জমা হোৱাত যাতায়াতত তীব্ৰ সমস্যাৰ সন্মুখীন হল মহানগৰবাসী। পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলত ব্যাহত হৈ পৰে। গুৱাহাটীক ফ্লাট ফ্ৰী কৰাৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰিছিল ৰাজ্য চৰকাৰে। ফ্লাট ফ্ৰী কৰাৰ বাবে শিলশাকুত উচ্ছেদো চলাইছিল ৰাজ্য চৰকাৰে। বিশেষকৈ অনিলনগৰ, নবীনগৰত সৃষ্টি হোৱা কৃত্ৰিম বান শিলশাকুৰ মাজেৰে নিয়াৰ পৰিকল্পনা কৰিছিল চৰকাৰে। ফুটুকাৰ ফেনত পৰিণত ৰাজ্য চৰকাৰৰ মিছন ফ্লাট ফ্ৰী অভিযান। মহানগৰীত ফ্লাট ফ্ৰী কৰাৰ বাবে চেষ্টা কৰিছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালে, কিন্তু ৰাজ্য চৰকাৰৰ সকলো চেষ্টা ব্যৰ্থ হোৱাত মহানগৰীত ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বান, যাৰ ফলত সোমবাৰে ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হল বহু অঞ্চলৰ ৰাইজ। কৃত্ৰিম বানৰ কবলত বৰপেটা ৰোডৰ কেইবাটাও গুৰুত্বপূৰ্ণ অঞ্চল। কৃত্ৰিম বানৰ ফলত বৰপেটা ৰোড পৌৰসভাৰ অন্তৰ্গত 8 নম্বৰ আৰু 6 নম্বৰ ৱাৰ্ডৰ ৰাইজে জলাকলা খাব লগা হৈছে। বিজ্ঞানসন্মতভাৱে নলা নৰ্দমাসমূহ নিৰ্মাণ নকৰাৰ বাবে কৃত্ৰিম বানত আবদ্ধ হৈ আছে মিলননগৰ, জ্যোতিনগৰ আৰু চন্দনপুৰবাসী। হোজাইত পুনৰ বানে লৈছে সংহাৰী ৰূপ। বছৰৰ দ্বিতীয়টো বানৰ কবলত হোজাইৰ বহু অঞ্চল। কপিলীৰ বাঢ়নী পানীয়ে নিশাটোৰ ভিতৰতে বুৰাইছে ঘৰ বাৰী। হোজাই আৰু পশ্চিম কাৰ্বি আংলঙৰ মাজত ব্যাহত হৈছে যোগাযোগ। পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পথৰ ওপৰেৰে বাগৰিছে পানী। খুলি দিয়া হল উমৰাংচৰ খাণ্ডং জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট। প্ৰকল্পটোৰ 7খন স্লুইচ গেট খুলি দিয়া হৈছে। স্লুইচ গেট খোলাৰ পাছত উফন্দি উঠিছে কপিলী নৈ। বানৰ কবলত হোজাই আৰু খেৰনীৰ বিভিন্ন অঞ্চল। শোণিতপুৰৰ বৰচলাৰ ভৰা শিঙৰিত ব্ৰহ্মপুত্ৰত খহনীয়াৰ কাল ৰূপ। খহনীয়াত সৰ্বস্বান্ত বহু পৰিয়াল। ইতিহাস প্ৰসিদ্ধ হৰগৌৰী দেৱালয়লৈ যোৱা মূল পথ খহনীয়াত নিশ্চিহ্ন হোৱাৰ উপক্ৰম। খহনীয়াত নিশ্চিহ্ন হল ভৰা শিঙৰি চেণ্টাৰ। ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াত ভৰা শিঙৰিৰ বহু পৰিয়ালৰ ঘৰ দুৱাৰ উচন হোৱাত জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ বাবে অন্য ঠাইলৈ ঢাপলি মেলিবলগীয়া হৈছে। আন কিছু পৰিয়ালে আকৌ নিজৰ মাটি ভেটি হেৰুৱাত বেলেগৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে। ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাঢ়নী পানীয়ে এতিয়া লৈছে কাল ৰূপ। মঙলদৈ বাঁহজানিত মথাউৰি ছিঙি নিয়াৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ছিগি যোৱা মথাউৰিটোৰে নোৱা নৈৰ পানী সোমাইছে ন ন অঞ্চল, প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল। সোমবাৰে জলসম্পদ বিভাগৰ লোকে লগতে চক্ৰ বিষয়াই উপস্থিত হৈ ছিঙা অংশ পৰিদৰ্শন কৰে। নগাঁও জিলাৰ বৰহমপুৰ বিধানসভা সমষ্টিৰ উপজিলাৰ সদৰ স্থান ক'ত হ'ব তাক লৈ আৰম্ভ হৈছে জল্পনা কল্পনা। সেই সন্দৰ্ভত বৰহমপুৰ শ্বহীদ স্মৃতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় এখন নাগৰিক সভা। সভাত বৰহমপুৰ উপজিলাৰ মূল কাৰ্যালয়সমূহ স্থাপনৰ সম্পৰ্কে বিশদভাৱে আলোচনা কৰা হয়। কৃত্ৰিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ ন ন অঞ্চল। মধুপুৰ, কটাহ বজাৰ, ৰুদ্ৰেশ্বৰ, ৰহধলা জলমগ্ন। নলাৰ অভাৱত 3 মাহ ধৰি পানীৰ মাজত আবদ্ধ হৈ আছে অঞ্চলসমূহ। নেৰানেপৰা বৰষুণৰ বাবে অঞ্চলটোৰ বহু আৱাসী গৃহবন্দী হৈ আছে। বিগত 2 মাহে মধুপুৰ, ৰুদ্ৰেশ্বৰৰ কৃত্ৰিম বানৰ সমস্যা অধিক জটিল ৰূপ লৈছে। বছৰৰ প্ৰথমটো বানৰ কবলত বৃহত্তৰ পশ্চিম নলবাৰী অঞ্চল। বুঢ়াদিয়া নৈৰ উন্মুক্ত মথাউৰিৰে হুৰাহুৰে সোমাইছে পানী। বানত জলমগ্ন হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ। ফেনে ফুটুকাৰে উফন্দি উঠিছে পাগলাদিয়া, নুনা, বৰলীয়া আৰু বুঢ়াদিয়া নৈৰ জলপৃষ্ঠ। মঙলদৈ বাঁহজানিত নোৱা নৈৰ মথাউৰি ছিঙি নিয়াৰ ফলত কেইবাখনো গাঁও বানত প্লাবিত। ভূটানৰ পৰা নামি অহা খৰস্ৰোতা নৈৰ পানীয়ে এটা ৰিং বান্ধ ভাঙি লৈ যায়, যাৰ ফলত বাঁহজানিত মথাউৰি ছিঙি প্লাবিত বিস্তীৰ্ণ অঞ্চল কেইবাখনো গাঁৱত সোমাইছে পানী। ধাৰাসাৰ বৰষুণত জলমগ্ন কৰিমগঞ্জ চহৰৰ বিভিন্ন এলেকা। বিগত 2 দিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত কৰিমগঞ্জ চহৰৰ কেইবাটাও অঞ্চল বুৰ গৈছে বানত। চহৰখনৰ প্ৰায় প্ৰতিটো পথ উপপথত একাঁঠু পৰ্যন্ত পানী। বঙাইগাঁও জিলাৰ অভয়াপুৰী নিকটৱৰ্তী লতিবাৰী তৃতীয় খণ্ডত মানাহ নৈৰ তীব্ৰ খহনীয়া। খহনীয়াত যা গৈছে শতাধিক লোকৰ ঘৰ দুৱাৰ, মাটি, সম্পত্তি। ইতিমধ্যে মানাহ নৈৰ গৰা খহনীয়া গাঁওখনৰ অধিকাংশ ভূমি উটুৱাই লৈ গৈছে। খহনীয়াৰ বাবে এতিয়া নৈপৰীয়া ৰাইজে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে বহুমাৰা নৈৰ জলপৃষ্ঠ। মথাউৰি নিৰ্মাণত ঠিকাদাৰ গাফিলতিৰ বাবে জহি খহি গৈছে বজালিৰ গলগুৰি, শিঙিমাৰী, পুঠিমাৰী মথাউৰিৰ অধিকাংশ। যিকোনো মুহূৰ্তত মথাউৰি ভাঙি প্লাবিত হ'ব পাৰে বহুকেইখন গাঁও। নেৰানেপেৰা বৰষুণৰ ফলত দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিস্তীৰ্ণ অঞ্চল। কামপুৰৰ পতিয়াপামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাবিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও। ইতিমধ্যে কামপুৰ যমুনামুখ সংযোগী পথৰ ওপৰেৰে পানী বাগৰাৰ ফলত যাতায়াত ব্যাহত হৈছে।
নিশাৰ এজাক বৰষুণতে মহানগৰী জনকপুৰৰ বিৰিণা পথৰ কেইবা ঘৰত সমাল পানী পথ নিৰ্মাণ আৰু নলা নিৰ্মাণকাৰী সংস্থাই পথ নিৰ্মাণত গাফিলতি কৰাৰ অভিযোগ নলা নিৰ্মাণ কৰি আধাতে কাম স্থগিত ৰখাৰ ফলত অঞ্চলটোত কৃত্ৰিম বানৰ সমস্যাই ভয়াৱহ ৰূপ ধাৰণ কৰিছে মহানগৰীৰ বশিষ্ঠৰ বিজয়পুৰত ভূমিস্খলনৰ ঘটনা এই ঘটনাত কথম্পি ৰক্ষা পৰিল এজন লোক ঘটনাৰ সময়ত শুই আছিল ভাৰ্গৱ পাঠক নামৰ লোকজনে ধ্বংসস্তূপত পৰিণত পৰিয়ালটোৰ ঘৰ পাহাৰৰ পৰা হুৰাহুৰে খহি পৰিল মাটি আৰু গছৰ মূঢ়া মাজুলীৰ ভকত চাপৰিত ব্ৰহ্মপুত্ৰৰ ব্যাপক খহনীয়া ভকত চাপৰি অঞ্চলৰ এক নম্বৰ পদুমণি গাঁৱত প্ৰতিদিনে বিঘাই বিঘাই জাহ গৈছে ভূমি নৈৰ বুকুত কিন্তু খহনীয়াৰ পাছতো সুৰক্ষাৰ দায়িত্ব থকা ব্ৰহ্মপুত্ৰ বৰ্ডে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা বঙাইগাঁৱৰ বৈতামাৰীৰ ৰঘুনন্দনপুৰত বজ্ৰপাতত কথম্পি ৰক্ষা পৰিল এটা পৰিয়াল স্থানীয় মনোজ চক্ৰৱৰ্তীৰ বাসগৃহত সংঘটিত হয় বজ্ৰপাতৰ ঘটনা বজ্ৰপাতত মনোজ চক্ৰৱৰ্তীৰ বাসগৃহৰ কিছু অংশ ক্ষতি হয় বিহালীৰ উপ নিৰ্বাচনক লৈ তৎপৰ শাসক বিৰোধীৰ ৰাজনৈতিক নেতাসকল বিহালীৰ উপ নিৰ্বাচনত প্ৰাৰ্থী হিচাপে থিয় দিবলৈ বিজেপিৰ চাৰিগৰাকী নেতাই টঙালী বান্ধিছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ মাজতে নিজাববীয়াকৈ প্ৰচাৰ অব্যাহত ৰাখিছে সাংসদ পল্লৱ লোচন দাসে বিহালীৰ উপ নিৰ্বাচনত কংগ্ৰেছে ভূপেন বৰাক প্ৰাৰ্থিত্ব দিয়াৰ বাবে চৰ্চা চলিছে ৰাজনৈতিক মহলত ইফালে ভূপেন বৰা যদি প্ৰাৰ্থী হিচাপে থিয় দিয়ে তেন্তে তেওঁক সহজে পৰাভূত কৰিব বুলি দাবী পল্লৱ লোচন দাসৰ ইতিপূৰ্বে দলীয় ৰাজ্যিক সভাপতি হেৰুৱাৰ ট্ৰেক ৰেকৰ্ড থকা বুলি মন্তব্য পল্লৱ লোচনৰ উপ নিৰ্বাচনক কেন্দ্ৰ কৰি বিহালীত বিজেপি দলৰ মাজত বৃদ্ধি পাইছে ব্যাপক তৎপৰতা ইফালে প্ৰাক্তন সাংসদ পল্লৱ লোচন দাস আনফালে ন বিজেপি নেতা জয়ন্ত বৰাৰ সমান্তৰালকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলিছে ৰাজ্যিক বিজেপিৰ এ চি মৰ্চাৰ উপ সভাপতি চিৰঞ্জীৱ পাঠকে শিলিগুৰিৰ ৰেল দুৰ্ঘটনাত দুগৰাকী লোক পাইলটসহ নগৰাকীৰ মৃত্যু আহত অৰ্ধ শতাধিক ৰেল যাত্ৰীক উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি ঘটনাস্থলী পৰিদৰ্শন কৰি ৰেল দুৰ্ঘটনাৰ তদন্ত ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ শিলিগুৰি ট্ৰেজেডিৰ পিছতে 19খন যাত্ৰীবাহী ৰেল বাতিল কৰা হয় ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ আত্মীয়লৈ 10 লাখ টকাৰ এককালীন সাহায্য ৰেল মন্ত্ৰণালয়ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্তসকললৈ 2.5 লাখ টকাৰ সাহায্য সামান্য আঘাতপ্ৰাপ্তসকললৈ 50,000 টকাৰ সাহায্য ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে একযোগে জনালে এই তথ্য ৰেল দুৰ্ঘটনাত শোক প্ৰকাশ কৰি মৃত্যু হোৱা লোকৰ আত্মীয়লৈ 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে আনহাতে আহতসকললৈ 50,000 টকাৰ এককালীন সাহায্য ঘোষণা কৰা হৈছে এক্স যোগে ৰেল দুৰ্ঘটনাত নিহতৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে মোদীয়ে ৰেল দুৰ্ঘটনাত আহতসকলৰ উন্নত চিকিৎসাৰ ব্যৱস্থাৰ নিৰ্দেশ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ এই নিৰ্দেশনা এক্স যোগে এই কথা প্ৰকাশ কৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শিলিগুৰিৰ ৰঙাপানীত সোমবাৰে পুৱা 8:42 সংঘটিত হয় ৰেল দুৰ্ঘটনা দুটা ষ্টেচনৰ মাজত ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত পিছফালৰ পৰা তীব্ৰ জোৰেৰে খুন্দা মাৰে এখন মালবাহী ৰেলে এই দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছৰ 3টা ডবা বেয়াকৈ ক্ষতিগ্ৰস্ত হয় কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে খুন্দিয়াই ডবাৰ তলেৰে সোমাই গ'ল মালবাহী ৰেলৰ ইঞ্জিন বৰষুণৰ বাবে প্ৰথম অৱস্থাত উদ্ধাৰ অভিযানত ব্যাঘাত জন্মিছিল যদিও পিছত NDRFৰ লগতে স্থানীয় লোকে অভিযান চলাই নিহতসকলৰ লগতে আহতসকলক উদ্ধাৰ কৰি স্থানীয় হাস্পতালত ভৰ্তি কৰোৱায় ত্ৰিপুৰাৰ চাবৰুমৰ পৰা যাত্ৰা আৰম্ভ হোৱা কাঞ্চনজংঘা এক্সপ্ৰেছৰ অসমত আছে বহুকেইটা ষ্টপেজ ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পৰা নিউ কৰিমগঞ্জ ষ্টেচনত কাঞ্চনজংঘাৰ প্ৰথমটো ষ্টপেজ কাঞ্চনজংঘা এক্সপ্ৰেছত আছিল প্ৰায় 1,000ৰো অধিক যাত্ৰী স্বয়ংক্ৰিয় সংকেত বিকল হোৱাত সংঘটিত হয় ৰেল দুৰ্ঘটনাটো সোমবাৰে পুৱা 5:50 পৰা বিকল হৈ আছিল স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা পুৱা 8:42 সংঘটিত হয় দুৰ্ঘটনা ৰেল দুৰ্ঘটনাৰ পাছতে কেইবাটাও হেল্পলাইন নম্বৰ মুকলি কৰে ৰেল বিভাগে গুৱাহাটী ষ্টেচনতো হেল্পলাইন নম্বৰ মুকলি কৰে ৰেল বিভাগে কাঞ্চনজংঘাৰ ৰেল দুৰ্ঘটনাক লৈ আৰম্ভ হৈছে ৰাজনীতি ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ কেন্দ্ৰীয় চৰকাৰক আক্ৰমণ বিৰোধীৰ ছ'চিয়েল মিডিয়াত ৰেলমন্ত্ৰীক টাৰ্গেট কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহৰ মল্লিকাৰ্জুন খাৰ্গেই ৰেল মন্ত্ৰণালয়ক আখ্যা দিলে কেমেৰা চালিত আত্মপ্ৰচাৰৰ প্লেটফৰ্ম বুলি ৰেল দুৰ্ঘটনাত শোক প্ৰকাশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মৃত্যু হোৱা লোকৰ পৰিয়াললৈ 2 লাখ টকাৰ এককালীন সাহায্য ঘোষণা আঘাতপ্ৰাপ্তসকললৈ 50,000 টকাৰ সাহায্য একযোগে এই ঘোষণা প্ৰধানমন্ত্ৰী মোদী শিলিগুৰি ট্ৰেজেডিৰ পিছত সোমবাৰে 19খন যাত্ৰীবাহী ৰেল বাতিল কৰা হয় নিউ জলপাইগুৰি শিলিগুৰি বাগডোগ্ৰা আৰু আলুৱাবাৰী পথত বাতিল কৰা হয় ৰেলৰ চলাচল অশান্ত মণিপুৰক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চস্তৰীয় বৈঠক মণিপুৰৰ DGP ৰাজীৱ সিং মণিপুৰ চৰকাৰৰ নিৰাপত্তা উপদেষ্টা কুলদীপ সিঙৰ সৈতে বৈঠক অমিত শ্বাহৰ
তিনিচুকীয়া জিলাৰ ডাঙৰি চাবাগিচাৰ মুৰ্গীকণা লাইনত চাঞ্চল্যকৰ হত্যাকাণ্ড সুনীল কৰ্মকাৰ নামৰ লোকজনে মৰিয়াই মৰিয়াই হত্যা কৰিলে লেৰা মুণ্ডা নামৰ এজন লোকক কাঠৰ বাটামেৰে মৰিয়াই হত্যা লেংৰা মুণ্ডা নামৰ লোকজনক পুৰাৰ ৰাগীত হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ চতিয়াত 7 কেজি গাঞ্জাসহ এজন সৰবৰাহকাৰীক আটক আৰক্ষীয়ে আটক কৰা গাঞ্জা সৰবৰাহকাৰীটো বৰপেটাৰ সৰ্থেবাৰীৰ বিবেক নাথ উদালগুৰিৰ মাছবাটৰ পৰা গাঞ্জাসমূহ বিশ্বনাথ চাৰিআলিলৈ সৰবৰাহ কৰি আনিছিল ধৃত সৰবৰাহকাৰীটোৱে টিয়কৰ জাহাজ জহাঘাটত এখন সন্দেহজনক বিলাসী বাহন জব্দ কৰা হয় টিয়ক আৰক্ষীয়ে দেওবাৰী নিশাত তালাচী অভিযান চলোৱাৰ সময়তে আৰক্ষীৰ তালাচী চকীক মহতিয়াই পলায়ন কৰা বাহনখনক আৰক্ষীয়ে খেদি খেদি জব্দ কৰাৰ লগতে বাবা হাজৰিকা নামৰ এজন যুৱকক কৰায়ত্ত কৰে দবকাৰ টোলগেটত ভয়ংকৰ মাৰপিটৰ ঘটনা টোলগেটৰ নিৰাপত্তাৰক্ষীৰে সুৰাসক্ত চালকৰ মাজত হয় মাৰপিট চালকে আক্ৰমণ কৰিলে মিণ্টুমণি গগৈ নামৰ হোমগাৰ্ডজনক ইতিমধ্যে দবকা আৰক্ষীয়ে আটক কৰে চালকজনক বকুত ড্ৰাগছৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান এছটিএফৰ অভিযানত এখন বাহনসহ 420 গ্ৰাম হেৰইন জব্দ কৰাৰ লগতে 3 জনক আটক কৰে বকু আৰক্ষীয়ে মণিপুৰৰ পৰা গোৱালপাৰালৈ ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰা হৈছিল জব্দকৃত ড্ৰাগছখিনিৰ মূল্য 3 কোটি টকা গোৱালপাৰাত জালিয়াতিৰে চলিছে ইটা ভাটা পশ্চিম গোৱালপাৰাৰ বৰপৈতাৰী অঞ্চলত একাংশ অসাধু ব্যৱসায়ীয়ে জালিয়াতিৰে প্ৰায় এবছৰৰ পৰা চলাই আছে নয়ন নামৰ ইটা ভাটাটো এই তথ্য পোহৰলৈ আনে অল ইণ্ডিয়া ট্ৰেডমাৰ্কযুক্ত প্ৰকৃত নয়ন ইটা ভাটাৰ মালিকে প্ৰায় 33 বছৰ পূৰ্বে চাপৰৰ হাতীপতাত আব্দুল ৰেজ্জাকে স্থাপন কৰিছিল নয়ন নামৰ ইটা ভাটাটো তাৰ পিছতে ট্ৰেডমাৰ্ক ব্যৱহাৰ কৰি ইটা ভাটাটোৰ মালিকে চৰকাৰক দি আহিছিল ৰাজহ তাৎপৰ্যপূৰ্ণ বিষয় যে এই নয়ন নামৰ ব্যৱহাৰ কৰি পশ্চিম গোৱালপাৰাৰ বৰপৈতাৰীত একাংশ অসাধু ব্যৱসায়ীয়ে প্ৰায় এবছৰৰ পৰাই চলাই আছে ইটা ভাটা বছৰ বছৰ ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰিছে কলিয়াবৰৰ বৰঘুলিৰ পথ মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰিছে বৰঘুলি বজাৰৰ ব্যস্ত পথছোৱা সংশ্লিষ্ট বিভাগ তথা জনপ্ৰতিনিধিয়ে পথটো মেৰামতিৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ ব্ৰহ্মপুত্ৰৰ তীব্ৰ গৰাখহনীয়াৰ ফলত গহপুৰৰ ৰাওনামুখত চিন্তিত আৰু শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ সংকুচিত হৈছে কৃষিভূমি প্ৰত্যেক বছৰে খহনীয়াৰ ফলত সলনি হৈছে গহপুৰৰ দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱৰ মানচিত্ৰ চপৰা চপৰে খহিছে নৈৰ গৰা গহপুৰৰ নৈপৰীয়া মিচিং জনগোষ্ঠীয় লোকসকলে যথেষ্ট শংকাত জীৱন যাপন কৰিবলগীয়া হৈছে সময় ৰাইজে অতি শীঘ্ৰেই গৰাখহনীয়া ৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ জনপ্ৰতিনিধিৰ লগতে জলসম্পদ বিভাগক আহ্বান জনাইছে শিৱসাগৰৰ পৰা শিমলুগুৰি সংযোগী পথছোৱা বহলীকৰণ তথা পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কৰা চূড়ান্ত গাফিলতি হেমাহিৰ বাবে ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈ পৰিল অখিল গগৈ সোমবাৰে পুৱাই শিৱা হৰলালকা ঠিকাদাৰ প্ৰতিষ্ঠানৰ প্ৰজেক্ট মেনেজাৰক ধমক দিলে অখিল গগৈ 121.09 কোটি টকা ব্যয় সাপেক্ষে শিমলুগুৰি সংযোগী পথটোৰ পুনৰ নিৰ্মাণৰ কাম যোৱা জানুৱাৰী মাহতে সম্পূৰ্ণ হ'ব লাগিছিল যদিও এই পৰ্যন্ত মাত্ৰ 14% কামহে সম্পূৰ্ণ হৈছে অতি লেহেমীয়া গতিত নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে সোমবাৰে বিধায়ক অখিল গগৈ বিজি ৰোড পৰিদৰ্শন কৰি ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে সৰব হৈ পৰে বাক্সা জলজীৱন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি বাক্সাৰ হাউদৰ ভিতৰৰ 201 নম্বৰ হাউদৰ তাৰি জুনিয়ৰ বেচিক স্কুলত চলিছে এই দুৰ্নীতি 180,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান আঁচনিত ব্যৱহাৰ হোৱা নাই উল্লেখিত সকলো সামগ্ৰী বাক্সাৰ শালবাৰী মহকুমাৰ আন বহু বিদ্যালয়ত দুৰ্নীতি কৰি জলজীৱন মিছন প্ৰকল্প নিৰ্মাণ কৰি চৰকাৰী ধন আত্মসাত কৰিছে একাংশ ঠিকাদাৰে এই ক্ষেত্ৰত বিভাগীয় তদন্ত কৰি প্ৰকল্পটো পুনৰ নিৰ্মাণ কৰাৰ দাবী জনাইছে জুনিয়ৰ বেচিক স্কুলৰ প্ৰধান শিক্ষক ৰমেন কুমাৰ কলিতাই মক্কাত পদপিষ্ট হৈ হাইলাকান্দিৰ অন্তৰ্গত লালা বজাৰ চন্দ্ৰপুৰাৰ এগৰাকী হজ যাত্ৰীৰ মৃত্যু ছালেহা বেগম নামৰ মহিলাগৰাকী দেওবাৰে মক্কাৰ মিনাত সংঘটিত পদপিষ্টৰ ঘটনাত প্ৰাণ হেৰুৱাই পবিত্ৰ মক্কাত হজ পালন কৰাতে কৰিবলৈ গৈ মৃত্যু হয় ছালেহা বেগমৰ বৰপেটাৰ হজযাত্ৰীৰ মক্কাত মৃত্যু মৃত মহিলাগৰাকীৰ নাম জেৰিনা বেগম স্বামী আব্দুল হুছেইনৰ সৈতে 18 মে'ত অসমৰ পৰা মক্কালৈ হজ কৰিবলৈ গৈছিল মহিলাগৰাকী হঠাৎ অসুস্থ হৈ পৰা জেৰিনা বেগমক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসাধীন অৱস্থাতে দেহাৱসান ঘটে পুনৰ আৰম্ভ কৰা হৈছে কাজিৰঙাত প্ৰস্তাৱিত প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ নিৰ্মাণ কাৰ্য 2020 চনৰ 16 জুলাইত তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাজিৰঙাত আনুষ্ঠানিকভাৱে আধাৰশিলা স্থাপন কৰিছিল ৰাজ্যৰ প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ
প্রায় 18 কোটি টাকা ব্যয় সাপেক্ষে কৃষি আর উদ্যান শস্য বিভাগের উদ্যোগত নির্মাণ করবলে লওয়া অর্কিড উদ্যানখনের নির্মাণ কার্য আরম্ভ করা হয় 2021 চনত, কিন্তু প্রারম্ভিক অবস্থাতে নির্মাণকারী প্রতিষ্ঠানের বিসঙ্গতিপূর্ণ কামর বাবে বন্ধ করে দিয়া হয়েছিল নির্মাণ কার্য। দীর্ঘদিনের বিরতির পাছত চলিত বর্ষত আন একটা প্রতিষ্ঠানক দিয়ার দায়িত্ব মর্মে অর্কিড উদ্যানখনের নির্মাণ কার্য পুনের আরম্ভ করা হয়েছে। প্রায় 20 বিঘা মাটিত নির্মাণ করা অর্কিড উদ্যানখনত বনাঞ্চল সমূহ থাকা অর্কিড সংরক্ষণের ব্যবস্থা করার কাজিরঙার পর্যটন ক্ষেত্রত নতুন সমল হিসাবে সন্নিবিষ্ট হব। উত্তর গুয়াহাটী মহাবিদ্যালয়ত পানি তিতি নষ্ট হয়েছে শিক্ষার্থীর অনা পাঠ্যপুথি। মহাবিদ্যালয়খনত জেনিয়ে টেনিয়ে পেলাই থা বিনামূল্যা কিতাব সমূহ এনেদরে পানির তিতি বিনষ্ট হয়েছে। মহাবিদ্যালয় সহদর সকলো পানি বুর গে থাকার পিছতো আজিকোপতি বিদ্যালয় কর্তৃপক্ষে লওয়া নাই কোনো ব্যবস্থা। উত্তর নিবনুয়া যুবকসকলের এক সুখবর, দেশের আগশারীর প্রতিষ্ঠান এল এন্ড টির দ্বারা গোগামুখ নির্মাণ দক্ষতা প্রশিক্ষণ কেন্দ্রত প্রশিক্ষিত যুবকক বিভিন্ন প্রতিষ্ঠানত দিয়া হয়েছে কর্মসংস্থাপনের প্রশিক্ষণ। প্লাম্বার শিতানত তিনিমহিয়া প্রশিক্ষণ সমাপ্ত করা বহুকেইগৰাকী যুবকক প্রমাণপত্রের জব অফার লেটার আনুষ্ঠানিকভাবে প্রদান করে লক্ষিমপুরের সাংসদ প্রদান বড়ুয়াই। গোগামুখর সেটিয়া গাঁত থাকা নির্মাণ দক্ষতা প্রশিক্ষণ কেন্দ্রত প্রতি তিন মাহর অন্তত 5টাক বিভাগের 150 শতাধিক প্রশিক্ষার্থী পাব কর্মসংস্থাপন। 5 মিনিটত 145 বিধ উদ্ভিদ আর শাক পাচলির ছবি ক্লিক করে এটিয়ে এশিয়া বুক অব রেকর্ডসত স্থান লাভ করলে শ্রুতি শর্মা নামের যুবতীগিয়ে। কোকরাঝারের শ্রুতি শর্মালয় গ্র্যান্ড মাস্টার খিতাব প্রদান করার এশিয়া বুক অব রেকর্ডসতো নাম সন্নিবিষ্ট করবল সক্ষম হয়েছে। রাজ্যজুড়ি সুন্দর পূজারী রূপকুঁয়ার জ্যোতিপ্রসাদ আগরওয়ালাক স্মরণ। 17 জুনের দিনট রূপকুঁয়ার জ্যোতিপ্রসাদ আগরওয়ালার 122 সংখ্যক উপজা দিন পালন। তেজপুরের ঘরপরা সুপুরিস্থিত প্রহ্লাদ চন্দ্র দাস স্মৃতি নৃত্যশালায় নৃত্য গীতেরে পুয়াতে স্মরণ করলে মহান মনীষীগীক। হাজুর অভয়পুরত কৃতি ছাত্র ছাত্রীক সম্বর্ধনা জ্ঞাপন। অভয়পুর গাঁও উন্নয়ন সমিতির উদ্যোগত স্থানীয় কালী মন্দির প্রাঙ্গণত উচ্চতর মাধ্যমিকর 11 গৰাকী মেধাবী শিক্ষার্থী আর হাইস্কুল শিক্ষান্ত পরীক্ষার 15 গৰাকী মেধাবী শিক্ষার্থীক বিশেষ সম্বর্ধনা জ্ঞাপন। শিবসাগরের বিশিষ্ট ক্রীড়া সংগঠক বাবুল খানক উষা নামের স্বেচ্ছাসেবী অনুষ্ঠানটে জনায় সম্বর্ধনা। পবিত্র ঈদের দিনট বিশিষ্ট ক্রীড়া সংগঠক বাবুল খানক স্টেশন চারিআলিত অনুষ্ঠিত সমূহিয়া নামাজের অনুষ্ঠানত সম্বর্ধনা জ্ঞাপন। আমেরিকা যুক্তরাষ্ট্র জলপানি লাভ করে পোস্ট ডক্টরেট রিসার্চর নির্বাচিত হয়েছে টিয়কর মেধাবী ছাত্র জেহিদুল হুসেন। জেহিদুল একমাত্র ছাত্র যিনি রিসার্চর দেশক প্রতিনিধিত্ব করবল সুযোগ পাইছে। জেহিদুলের এই খবরে উৎফুল্লিত করে তুলিছে পরিয়াল তথা টিয়কবাসী। মহিয়সী নামের গ্রন্থ সংকলন উন্মোচন। মহানগরী ফটাশিল নগরস্থিত স্বর্ণ শাখা সাহিত্য সভার কার্যালয়ত উন্মোচন করা হয় গ্রন্থখন। এই গ্রন্থ সংকলন লিখিছে নীলিমা মরলে। বোকাখাটর রাজপথত ইটোর পিছত সিটো অজগর দুর্ঘটনাগ্রস্ত হয়েছে। 37 নম্বর রাষ্ট্রীয় ঘাইপথ পার হওয়ার সময়তে দেওবারে নিশা গাড়ি চেপাত আঘাতপ্রাপ্ত হয় আন এটা অজগর। দুদিন পূর্বে আন এটা অজগর গাড়ি চেপাত মৃত্যুমুখত পড়েছে। পবিত্র ঈদের মাজতে সৌদি আরবর মক্কাত 4 হজযাত্রীর মৃত্যু। মক্কাত হজযাত্রীর মৃত্যুর পিছতে কেন্দ্রীয় হজ কমিটির বিরুদ্ধে গাফিলতির অভিযোগ উত্থাপন। উত্তর পূবর হজযাত্রীক গুরুত্ব নিদিয়ার অভিযোগ রাজ্যিক হজ কমিটির অধ্যক্ষ নেকিবুর জামানর। রায়বেরেলীত নিজের রাখি ওয়াইনাড সমষ্টি এরি দিব রাহুল গান্ধীয়ে। খালি হওয়া ওয়াইনাড সমষ্টির এবার কংগ্রেসে প্রার্থী দিব রাহুল গান্ধীর ভগ্নী প্রিয়ঙ্কা গান্ধী। অধিক রহস্যঘন হয়ে পড়েছে ঢকুয়াখানার সুনীল গগৈ হত্যাকাণ্ড। বিশেষজ্ঞ তথ্য অনুসরি ঘটনাস্থলীত উদ্ধার হয়েছিল পকা মিস্ত্রী জাহাঙ্গীর হুসেনের পেন্টর বেল্টর কিছু অংশ। মৃতদেহটো সুনীল গগৈ হওয়ার সম্ভাবনা কম বলে মুখ্যমন্ত্রী মন্তব্য করার পাছতে প্রতিক্রিয়া প্রকাশ করেছে সুনীল গগৈর পরিয়ালে। দলীয় কর্মী হওয়ার পাছতো মুখ্যমন্ত্রী ইমান দিনে কিয় মাত মতা নাছিল বলে প্রশ্ন সুনীল গগৈর পত্নীর। ঘটনার পাছতে সন্ধানহীন হয়ে থাকা পকা মিস্ত্রী জাহাঙ্গীর হুসেন সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে সুনীল গগৈর পত্নীয়ে। কামপুর প্রশাসনের সতর্কবাণী, নদীত নাও বা কলর ভূর চলাত নিষেধাজ্ঞা আরোপ করেছে প্রশাসনে। দিসপুর আরক্ষী জালত পড়েছে কেবাটাও গভাই চোর। হেঙেরাবাড়ির গ্রেপ্তার করেছে চোরকেটাক। চোরকেটার বহু চুরি সামগ্রী জব্দ করবলে সক্ষম হয় আরক্ষী। কলিয়াবুরের হাতবাগানের সাবির হুসেন খানের সমন্বিত কৃষি পাম হয়ে পড়েছে এটা সকলের আকর্ষণের কেন্দ্রবিন্দু। সমন্বিত কৃষিরে আত্মসংস্থাপনের পথ প্রশস্ত করা সাবির হুসেন খানে পার চড়াই, বতা চড়াই, হাঁহ মুরগি, ছাগলী, ভেড়া আর নিজের পুখুরীত মৎস্য পালনে হয়েছে স্বাবলম্বী।
সোমবারে প্রতিকূল বতরকণে আছে নলবাৰী জেলার দীপ্তা খুড়াদীর মাখরিয়া আঞ্চলিক ঈদগাহ মৈদানত সমাপন করা হয় ঈদর নামাজ। ঈদর দিনা কলিয়াপুরত জখলাবন্ধার নজরুল ইসলাম নামৰ যুবকজনে দেখালে মহানুভবতা। ঈদর দিনটোত আত্মজনের মুখত হাঁহি বিৰিঙালে জখলাবন্ধার লোকজনে। পদপথর মগনিয়া মানসিক বিকাশগ্রস্ত বিশেষভাবে সক্ষম ব্যক্তিক ঈদর দিনা প্রদান করলে নতুন কাপড় স্যান্ডেল খুয়ালে দুপরিয়ার আহার। ই রিক্সা চলাই জীবিকা অর্জন করা শ্যাম কন্দরের সফলতা। আন্তঃরাষ্ট্রীয় পাঞ্জা প্রতিযোগিতাত পদক অর্জন করা শ্যাম কন্দে এইবার এশিয়ান আর বিশ্ব পাঞ্জা প্রতিযোগিতালৈ যোগ্যতা অর্জন করেছে। 26 জুনত লোকসভার অধ্যক্ষ নির্বাচন হব। লোকসভার অধ্যক্ষ নির্বাচনক লৈ এতিয়াও সহমতত উপনীত হওয়া নাই এন ডি এ মিত্রজোট। অবশ্যে দুইটা দলে সহমতত অধ্যক্ষ মনোনীত করাত সহমত প্রকাশ করেছে। আলোচনার মাধ্যমে অধ্যক্ষ নির্বাচনের পোষকতা দুইটা মিত্র দলের। লোকসভার অধ্যক্ষ পদটো নিজ দলতেই রাখিব বিচাৰিছে বিজেপিয়ে। আনহাতে এন ডি এ সরকারের কিং মেকার জে ডি ইউ টিডিপিয়ে বিচাৰি আছে লোকসভার অধ্যক্ষ পদ। ইপিনে বিরোধী শিবিরে বিচাৰিছে লোকসভার উপাধ্যক্ষর পদ। উপাধ্যক্ষ পদটো নিদিলে বিরোধী অধ্যক্ষ পদৰ বাবে খেলিব নির্বাচন। 26 জুনত হবলগীয়া নির্বাচনের এদিন পূর্বে জমা দিব লাগিব মনোনয়ন পত্র। লোকসভা সচিবালয়ে ইতিমধ্যে প্রকাশ করেছে এই তথ্য। 24 জুনত আরম্ভ হব অষ্টাদশ লোকসভার প্রথমখন অধিবেশন। বিজেপিয়ে সহমতত অধ্যক্ষ মনোনীত করার বাবে বিরোধীরে করব আলোচনা। বিরোধী সন্মত হলে বিনা প্রতিদ্বন্দ্বিতার মনোনীত হব লোকসভার অধ্যক্ষ। শিখ বিচ্ছিন্নতাবাদী নেতা গুরপন্ত সিং পন্নুরক হত্যার ষড়যন্ত্রের অভিযোগত গ্রেপ্তার হওয়া নিখিল গুপ্তাক আমেরিকালে প্রত্যর্পণ করেছে চেক গণরাজ্যের পরা। আমেরিকার অনুরোধত চেক গণরাজ্য জুন মাহত গ্রেপ্তার করা হয়েছিল নিখিল গুপ্তাক। 52 বছরীয় নিখিল গুপ্তাক ব্রুকলিনের মেট্রোপলিটান ডিটেনশন ক্যাম্পত রখা হয়েছে, যত বিদেশী বন্দীসকলক বিশেষ সা সুবিধার করে নিরীক্ষণত রখা হয়। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার।